RCC Hudanagar Koikhor Nirman Prokriya Nirmanor Purbe Lobologia Podokkhep Homo Nirmanor Purbe Hudanagar Koikhor Matir Poristhiti Aru Layoutor Porikhon Kori Lobo Lage Etu Mati Amak Allot Korise E Land Tor Ami Sai Lobo Lage Tar Situation Tu Kenekwa Jodi Amar Low Lying Area Dise Khal Bin Pokhori Loba Dhona Bise Tetia Ami Amak Art Pinigor Dorkar Hoy আনফিলিক কৰিব লাগে নে নালাগে হেতু বস্তু আমি সলটো মাটিটো ডিমার্কেশন হোৱাৰ পিছতে গম পাম আৰু যদি আমাৰ হার্ড সয়েলে দিছে তেতিয়া আমি ডাইৰেক্টলি কনস্ট্রাকশন ইয়াৰ ওপৰ স্টার্ট কৰিব পাৰো ইয়াৰ নেক্সট স্টেপটো হল আমি এই ইলিয়াটোৰ হাই ফ্লাক লেভেলৰ ইনফৰমেশনটো উলিয়াই লব লাগে আৰু তাৰ ওপৰ ডিপেন্ড কৰি আমি ফিক্স গ্ৰাউণ্ড লেভেলটো ডিসাইড কৰিম আৰু ফিক্স গ্ৰাউণ্ড লেভেলৰ ওপৰত আমি কনস্ট্রাকশনটো আৰম্ভ কৰিম নিৰ্মাণৰ সময়ত লবলগীয়া পদক্ষেপ হ'ব সম্পূৰ্ণ আকৃতিটো হৈছে এৰিশন ট্ৰেছাইডৰ দুটা স্তম্ভৰ সৈতে আৰচিচি আকৃতিটো ডিজাইন কৰা শোধনাগাৰটোৰ ওপৰত ভিত্তি কৰি 2 স্কুৱাৰ মিটাৰ 3 স্কুৱাৰ মিটাৰৰ দুটা ফিল্টাৰ টেংকিৰ তলত দুটা আণ্ডাৰ ড্ৰেইনেজ দুটা তৰংগ কক্ষ এখন এৰিটৰ ট্ৰে আৰু এটা পৰিচালন গেলৰী প্লেটফৰ্মেৰে গঠিত হ'ব লাগিব আণ্ডাৰ ড্ৰেইনেজত ফিল্টাৰ কক্ষৰ বাবে দুটা সৰু জলাশয় আৰু তৰংগ টেংকিৰ বাবে দুটা সৰু জলাশয় নিৰ্ধাৰণ কৰিব লাগিব ফিল্টাৰ আৰু তৰংগৰ জলাশয়কেইটাত কোনো ধৰণৰ ছিদ্ৰ বৰ্জন কৰিবলৈ শোধনাগাৰ বেৰৰ ঢালাইৰ সময়ত নিশ্চিত হ'ব লাগিব তৰংগ টেংকিৰ জলাশয়কেইটা জিএলৰ পৰা 600 mm উচ্চতাত হ'ব লাগিব যাতে তৰংগ কক্ষটো ভালদৰে নিৰ্মিত হয় ফিল্টাৰ টেংকি কক্ষৰ উচ্চতা 1500 mm আৰু চাৰিওটা তৰপৰ প্ৰতিটো শিলগুটিৰ তৰপৰ যোগ 150 mm গঠিত ফিল্টাৰ মিডিয়াৰ বাবে মুঠ 600 mm শিলগুটি আৰু বাকী 600 mm তৰপ মোটা বালিৰ প্ৰয়োজন হয় ফিল্টাৰ টেংকিৰ তলত থকা ইউ পি ভি চি লেটাৰেলছ ভালদৰে আণ্ডাৰ ড্ৰেইনেজৰ লগত সংযুক্ত হ'ব লাগিব এৰিটৰ ট্ৰেখনত এডাল দণ্ডৰে সমৰ্থিত হৈ 1350 mm দৈৰ্ঘৰ এটা স্পষ্ট কেণ্টিলিভাৰ থাকিব লাগিব ইউ পি ভি চি এৰিটৰ পাইপডাল উধানাগাৰৰ লগত বন্ধা হ'ব লাগিব আৰু চিটিকনিৰ বাবে বিন্ধাটো সঠিক প্ৰক্ষেপ আৰু বায়ুমণ্ডলৰ সৈতে সংস্পৰ্শ সময় বনোৱাৰ বাবে উচিত দূৰত্বত হ'ব লাগিব পৰিচালন গেলাৰীৰ 750 mm দৈৰ্ঘৰ এটা স্পষ্ট কেণ্টিলিভাৰ থাকিব লাগিব শোধনাগাৰ আৰু ভূগৰ্ভস্থ জলাধাৰৰ মাজৰ আভ্যন্তৰীণ সংযোগৰ চাইফন হাইট ফিল্টাৰ টেংকিটোৰ উচ্চতাত হ'ব লাগিব যাতে ফিল্টাৰ টেংকিটো সেমেকা হৈ থাকে নিৰ্মাণৰ সময়ত নকৰিবলগীয়া কামসমূহ শোধনাগাৰৰ উচ্চতা ইটাৰ গাঁথনিৰে বৰকোৱা আৰ চি চি ৱালছৰ ঢালাই সম্পূৰ্ণ হোৱাৰ পিছত জলাশয়ৰ মেৰামতি সম্পূৰ্ণ নবন্ধাকৈ এৰিশ্যন পাইপৰ সম্বৰণ ফিল্টাৰ মিডিয়াৰ সৈতে ভৰ্তিৰ পূৰ্বে আৰ চি চি কক্ষত কোনো ছিদ্ৰৰ পৰীক্ষণ ফিল্টাৰ মিডিয়াৰ তৰপসমূহৰ সঠিক ভৰ্তি বাহাল নৰখা আভ্যন্তৰীণ সংযোগত চাইফনৰ সঠিক উচ্চতা বাহাল নৰখা